কংগ্রেসের এইবার কি হব? কংগ্রেস এইবার অগপলৈ আহিব দুজন, আলোচনা চলি আছে, আব্দুল বসির মন্ডল আর সিদ্দিক আহমেদ যাব। যাব অগপলৈ সিদ্দিক যাবই, রশিদ এই মুহূর্তলৈ খাটাং নহয়। সিদ্দিক আহমেদ ডাঙরিয়া তো আগতে গৈ আছে, রশিদ মন্ডল আজিলৈকে এতিয়া মুহূর্তলৈকে তো আমার লগত আছে। এতিয়া হোক আসল কথাখিনি পাতো। কংগ্রেসত কাজিয়া, কংগ্রেসত দুটা ফৈদ হয়েছে, দুটা ফৈদর মাজত এটা কাজিয়া আরম্ভ হয়েছে, রকিবুল হোসেন ডাঙরিয়া আর গৌরব গগৈ ডাঙরিয়া। এজন এজন কই কংগ্রেস নেতা বিজেপিলৈ গৈছে, বিজেপিলৈ যাব নোৱাৰা সকল অগপলৈ যাবলৈ সাজু হৈছে। গতিকে কংগ্রেসত গাদ্দার বহুত, গাদ্দার সকলৰ কি হব? উত্তৰ দিছে ৰকিবুল হোসেনে। সেই কথাটো আমাৰ উৰ্ধতম কৰ্তৃপক্ষৰ লগতো কথা হৈছে, সুপ্রিম কোর্টৰ ৰায় আছে যে তিনি মাহৰ ভিতৰত মাননীয় অধ্যক্ষ মহোদয়ে আমাক ৰায় দিব লাগে, আৰু যদি নহয় আমি কোর্টত যাব লাগে, কোর্টৰ ইনষ্ট্ৰাকশ্যন দিব। নিশ্চয়কৈ এই কথাখিনি আমি খুব গুরুত্ব সহকারে লব লাগিব। স্পিকারকো আমি গৈ পেলাই আজি দুদিনমানৰ আগত আমি কৈছোগৈ, যদি এইকেইটা দিনৰ ভিতৰতে আমি কোনো ৰিজাল্ট নাপাওঁ আমি কোর্টত নিশ্চয়কৈ যাব লাগিব। এইবোৰ দেখি শুনি ৰাজনীতিক থাৰ্মোমিটাৰ পাৰাৰে ৰিজনি দিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে। ৰাজনীতিটো আৰু পাৰা যেনেকৈ আপুনি একে জেগাতে নাথাকে, থাৰ্মোমিটাৰডাল ভাঙিলে চাবচোন পাৰাটো একে জেগাতে নাথাকে, পাৰা যেনেকুৱা ৰাজনীতিও তেনেকুৱা। আজি আমি ৰাইজক ভাল কাম কৰি আছোঁ, ঠিক আছে, কোনোবা সময়ত যদি আপুনি ৰাইজক পৰা আপুনি দূৰলৈ যা গুচি যায়, ষ্টেবল ৰাখিব নোৱাৰে, তেতিয়াহ'লে কংগ্ৰেছ বিজেপি বুলি কথা নাই, নচাত কৰি দিব। মনত সদায় আত্মবিশ্লেষণ কৰি চলিবা, ৰাইজৰ কথা চিন্তা কৰি কৰিব লাগিব। বিজেপিয়ে যদি বেয়া কাম কৰে বিজেপিকো আঁতৰাই দিব, আজি কংগ্ৰেছে বেয়া কাম কৰিছে, কংগ্ৰেছে পৰাচিত্ৰ হ'বলগীয়া হৈছে, সেইকাৰণে কংগ্ৰেছক আজি ৰাইজে নচাত কৰিছে। কংগ্ৰেছৰ অৱস্থা শেহতীয়াকৈ বেয়া হৈছে, বেয়া হ'লেও কিন্তু বিজেপিৰ দুই এক নেতাৰ অলপ মৰমো আছে, আৰু তাকেই দেখা গৈছে প্ৰশান্ত ফুকনৰ ভাষ্যত। প্ৰশান্ত ফুকনে কৈছে কংগ্ৰেছ এতিয়া হলাগজ, বাগী কুঠাৰ সকলোৱে মাৰিছে, আমিও অলপ মাৰিছোঁ, কিন্তু ইমান বেছিও ভাল নহয়। ব্যুৰো ৰিপৰ্ট, DY 365।